আমাৰ ঘৰত আকৌ চব বিধয়ে পাব জাহাজী কল আঠিয়া কল চেনীকল

বলেই মই ডেটা কিমান কষ্ট কইবলে হাজিয়া মুখ খাইছে অকমান ভালকে পৌঁছন নাই আকাল হিতিনালি কোবাই কেবাই সাড়ল খন লয়া ঘুমই ঘুমব কটা খন ঘুমিয়ে ফুইবা ঘুমিয়ে ফুইবো বা টেস্ট লাগে ও সম্মানে সম্মানে লাগে নাম লতে লাইছি কত গছলি কত গছলি রোড কত খেলি কৈছ তই মাক তহঁতো মোক কি দিব পাৰিছ না পকা ঘৰ তাৰে বনাই দিব পাৰিলি না বাইক এখন দিব পাৰিলি

তেতিয়াহলে বাইক দিব নোৱাৰোঁ যদি বেলেগৰ লগত কথা নকবিও তেনেকৈ একো দিবও পৰা নাই তহঁতি মোক মই কাপোৰ এটা কিনিবলৈ বহুত চিন্তা কৰিব লাগে বাইক এখন কিনিব নোৱাৰ গোটা পইচাবোৰ পোৱা নহয় কি কোটা পইচাবোৰ নিজৰ সেই ষ্টাইল কৰা বস্তুটোহে শেষ কৰ দেখোন

কলেজ কো পাবগে নই হ্যাঁ এই কিন্তু হাই সেকেন্ডারি ছালি পেমেন্ট কইলি ফাইলস থা দিয়া দি কইলি কইলি এ কইলি হাই সেকেন্ডারি তো এটা আনটা কিবা কাম কইবা পারো হ্যাঁ লগত জুগালি যাব না যাব না ম কাট মিষ্টি কইম কি কথা কবলে আইছ কি কথা কবলে আইছ তোমা মই কি জুগালি কইম কেনে কথা পালি কই দি কি পহা কিমান ভালকে পহা তো কর এটা পালে আমরা আমার চিন্তা নাই এটা ভালকে খা মা তই এইবোৰ কথাই আজিয়ে কলি আকৌ নেক্সট টাইম নকবি আকৌ দেই মই বটল ফেক্টৰীত সোমাম নে কথা কবলৈ আহিছ মই সেইবোৰ কৰিবলৈ ডাঙৰ হৈছো মই নকওঁ মই আৰু বেছি কথা কৈ নাথাকিবি আকৌ মা তই মোক কিন্তু অহা মাহৰ ভিতৰত বাইক এখন লাগিবই যি যি পকাই হলেও তই দাদাই মিলি মোক কিন্তু দিবি আকৌ মোক আৰু আন ঠাইবোৰ লাগিব আকৌ মোক বাইক লাগিবই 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 নহলে মই গোটেই ঘৰ চব ভাঙি তহিলং কৰি পেলাম এতিয়া মই বাপেৰে মইলা কেনে খা খাই থাকি দিয়া আৰু এতিয়া আমাৰ মুটো জিমান খা খাই লবিছ সাবি নি তা সাবি নি তা মা মুটো খুটা সটা ভাঙি গুটে হেক কই পলাম আকো পূজা আগত মোক বাইক লাগিব ম কব না পূজাত ম বাইকত গুইম কথা হি মানে হ্যাঁ হি দম দিছে দেখা ম কপা দিও দে কোন জানি কই নে পূজা থৈ বাইক কথা বল লাগে তো হ্যাঁ কথা কবলে যাইছ ভয়া মাটি বিকিলে হবো যা তো কানে বাইক কানে কথা কইছে হ নাহি ভয়া ভাঙি পলাম ভাঙছুন দাও তা হাতে ভয়া ভাঙি চিনি পোৱা নাই গো মুক মোক বৰ হেৰি কৰি থাক বেলেগ ল'ৰা কৰি থাকক ঠগেশ্বৰৰ হেৰি পুতেকে বাইক আকৌ আমাৰ মাটি কেলে কম তেতিয়াহ'লে সিহঁতৰ যে গাঁৱৰ মানুহবোৰ ইমান ইমান মাটি আছে

নিদিলে কিন্তু মই তাল ফাল লগাই দিম মই ঘৰটো যাম পাবি আকৌ অঘুনী বাই কি হল এনেকে নহয় নহয় কেলৈ হেৰি কৰিছা আমাৰ এটকাত টকা বস্তু নহয় নহয় বাইকখন নিজে কিনিলে গম পাবা কিমান টকা লাগিব মা দেউতাক ক'বলৈ সহজ ক'ৰ পৰা আনি দিয়া দে বুলি সে বুজিব লাগিব নহয় এতিয়া তুমি ডাঙৰ হ'লা নহয় তুমিয়ে ইনকাম কৰিব লাগে এতিয়া চাওক তাত কাৰণে আপুনি আমাৰ বেছি পাৰ্চনেল মেটাৰত নোমাব আকৌ আপুনি আমাৰ ঘৰৰ কথাত বেছি নোসোমাব নোসোমোৱাটোৱেই ভাল আপোনাক খোজা নাই নহয় মই মাকে খুজিছোঁ কথাটো বৰ বেয়া হৈছে আমাৰ গাঁৱৰ ল'ৰাবোৰৰ কিবা এটা হৈছে সেইফালে সেই কি বুলি কয় বহাগী পিতাকো তেনেকুৱা হৈছে বুলি কৈছে ঘৰ দুৱাৰ হেনো গোটেই ভাঙি পেলাইছে হেনো বাইক নিদিয়াৰ কাৰণে সেইফালে তুমিও লাগি গ'লা নে মায়ে যে কিমান কষ্ট কৰি যে তোমাক খুৱাই আছে মা দেউতাই সেই ঘৰখন যে চলাই আছে তুমি ইমান ডেকা ল'ৰাটো থাকোতেও সেইবোৰ আকৌ ভবা নাই চাওক আপুনি বেছি ভাগখন নিদিব গম পাইছে নাই ভাগখন বেলেগকো দিব মোৰ আকৌ নিদিব মোক বাইক লাগিব লাগিবই নহ'লে মই ঘৰ দুৱাৰ চব ভাঙি পেলাম আৰু ইয়াক মই ভাল ভালকৈ কৈ আছো সি মোক ইমান বেয়াকৈ কৈছে এইটো কি লোৱা কি ঘৰ ভাঙো তই কেনেকৈ ঘৰ ভাঙত চাওঁচোন বাৰু তোক এইভৰ লগত বেছি কথা নাপাতবি মোক বাইক লাগিব দেই মা মই কৈ দিছো পূজাৰ আগত বাইক কিনি থবি আকৌ ঘূৰি আহিছানে নাই ঘূৰি এইভৰ লগত কথা পাতে নেকি আৰু ই বৰ বেয়া হল দেই লৰাটো কেলৈ এনেকুৱা হল ই আমাৰ গোটেই গাঁৱৰ লৰাখনৰ কিবা এটা হৈছে গোটেইখনৰ উৎপাত বাঢ়িছে আপোনালোকক দুখতে ইয়াক চিধা কৰি নললে নহয় এতিয়া কত কথা শুনিব আৰু এতিয়া আৰু ই আৰু নেগুকটা বাগ হ'ল আৰু ই আপোনাক যেনেকে দম দি থৈ গৈছে ঘৰ ভাঙিব বুলি কেলে আপোনালোকৰ পেহাই একো নকৰে নেকি

খাইছে আর মো জিয়াই কবাদ কথা নুনে কিনা ভালো পড়াশোনাও নকলে চারি ঘন্টা কি করে মানে প্রতি বাধা করে এর আসে আপন ঘ আসলে লড়টোয় শেখা কিন্তু আমি পেছাকা ধনী নহে লোটেই বাদ হয়ে গেছে খন্দে আজি এইখানে সময় দিছি বন্ধুস যদি আপনাদের খাওয়া ভালো খন্দ কমেন্ট দেই আর লাইক করে দিব আর সাবস্ক্রাইব যদি একদম দিয়ে বন্ধু অব